নমস্কাৰ। আজি আমি বেচিক্স অফ ইণ্টাৰনেট পাৰ্ট টুৰ বিষয়ে কিছু কথা জানিবলৈ ওলাইছোঁ। পাৰ্ট ওৱানত ইতিমধ্যে আমি শিকি লৈছোঁ যে ইণ্টাৰনেটৰ ডেফিনেশ্যন কি, বা আমি ইণ্টাৰনেট বুলি ক'লে কি বুলি বুজি পাওঁ, বা কিছুমান কমন টাৰ্মিনলজি বা কিছুমান কমন বাজৱৰ্ড যিবিলাক আমি সাধাৰণতে ইণ্টাৰনেটত ইউজ কৰোঁ বা ইণ্টাৰনেট ব্যৱহাৰ কৰি থকাৰ সময়ত আমি ইউজ কৰোঁ, সেই সম্বন্ধে আমি অলৰেডি কিছু কথা জানিছোঁ। এতিয়া আমি আমাৰ জ্ঞানৰ পৰিধি আগবঢ়াই লৈ যাব ওলাইছোঁ বেচিক্স অফ ইণ্টাৰনেট সম্বন্ধে। এতিয়া যাওঁ হওক, ইয়াতে আমি কি কি শিকিবলৈ পাম। প্ৰথমতে আমি জানিব লাগিব যে আমি যেতিয়া অনলাইন কিছু কাম কৰোঁ, আমি কি কৰিব পাৰোঁ, হোৱাট উই কেন ডু অনলাইন। যেতিয়া আমাৰ অনলাইন ৱৰ্ডটো আমাৰ মনলৈ আহে, আমি প্ৰথমতে জানিব লাগিব যে উইদাউট ইণ্টাৰনেট আমি অনলাইন শব্দটো আচলতে আমি ইউজ কৰিব নোৱাৰোঁ। তেনেকৈ আমি যেতিয়া কওঁ যে অনলাইন বস্তুটো কি আচলতে, যেতিয়া আমি ইণ্টাৰনেটত কিছু কাম কৰোঁ, সেই কাম কৰাৰ প্ৰচেছটো অনলাইন কাম কৰা বুলি কোৱা হয়। গতিকে আমি চাওঁ হওক ইয়াতে আমি কি কি কাম কৰিব পাৰোঁ। প্ৰথমতে আমি চাব বিচাৰোঁ যে আমি যেতিয়া ইণ্টাৰনেট বুলি কওঁ, চাৰ্চিং ইনফৰ্মেশ্যন অনলাইন, এইটোৱে হ'ব আমাৰ প্ৰথম কাম। যেতিয়া আমি যিকোনো বিষয়ে কিছু জ্ঞান আহৰণ কৰিব বিচাৰোঁ বা কিবা নতুন কিছু ইনফৰ্মেশ্যন আমি পাব বিচাৰোঁ, তেতিয়া আমি ইণ্টাৰনেটৰ সহায় ল'ব পাৰোঁ। সেইকাৰণে আমি যেতিয়া আমি কিছু কথা, যিকোনো কথা, যেনেকৈ চাপ'জ মই এতিয়া চাপ'জ ডেফিনেশ্যন অফ ইণ্টাৰনেট ইভেন মই যদি চাব বিচাৰোঁ, সেইটোও মই অনলাইন চাব পাৰোঁ। তেনেকৈ যিকোনো ধৰণৰ যিকোনো টপিকত যেতিয়া কিছু কথা মই অনলাইন চাব বিচাৰোঁ, তেতিয়া মই ইণ্টাৰনেটৰ সহায় ল'ব পাৰোঁ। তাৰপিছতে আমাৰ নেক্সট অপশ্যনটো হ'ব ইমেইল। ইমেইল অৰ্থাৎ ইলেক্ট্ৰনিক মেইল। আমি জানো যে আমি যেতিয়া কনভেনশ্যনেল মেইলিং ছিষ্টেম ইউজ কৰোঁ, তাতে আমি গৈ পোষ্ট অফিচত গৈ আমাৰ লেটাৰখন পোষ্ট কৰিব লাগে, আৰু পোষ্ট কৰাৰ পিছত ৰিচিপিয়েণ্টে কিছুদিনৰ পিছত লেটাৰখন পায়। গতিকে ইয়াতে কিছু আমাৰ টাইম ৱেষ্টেজ হয় বুলি আমি ক'ব লাগিব, কাৰণ যেতিয়া আমি চিঠিখন পঠিয়াওঁ, তাৰ পৰা চিঠিখন পোৱালৈ এটা সময় লাগে, আৰু সেই সময়টো আমাৰ আচলতে ৱেষ্টেজ অফ টাইম বুলি ক'ব পাৰোঁ। কিন্তু আমি ইণ্টাৰনেটৰ থ্ৰুদি সেই টাইমটো আমি ছেভ কৰিব পাৰোঁ। তাৰ কাৰণে আমি এটা মেইলিং ছিষ্টেম ইউজ কৰোঁ, যিটো আমি ইমেইল বা ইলেক্ট্ৰনিক মেইল বুলি কওঁ। আমি এই সম্বন্ধে বিতংকৈ পিছত আলোচনা কৰিম। আগতে আমি জানি লওঁ আমি কি কি কাম কৰিব পাৰোঁ। যেনেকৈ ছ'চিয়েল নেটৱৰ্কিং, ছ'চিয়েল নেটৱৰ্কিং এটা অতি আজিকালি জনপ্ৰিয় এটা অপশ্যন, যিটোৰ থ্ৰুদি আমি যিকোনো ছ'চিয়েল আমাৰ কণ্টেক্ট যিখিনি আছে, সেইখিনি আমি আগবঢ়াই নিব পাৰোঁ। বা তেনেকৈ ছ'চিয়েল নেটৱৰ্কিং বুলি কোৱাৰ লগে লগে আমাৰ বিভিন্ন ধৰণৰ আজিকালি আমি এপ্লিকেশ্যন ছফ্টৱেৰ ইউজ কৰিব পাৰোঁ, বা আমি অনলাইন এপ ইউজ কৰিব পাৰোঁ, যেনে ফেচবুক, টুইটাৰ, হোৱাটছএপ, এই সকলোখিনি আমাৰ ছ'চিয়েল নেটৱৰ্কিঙৰ ভিতৰত সোমাই পৰে। তাৰপিছতে আমি চাব পাৰোঁ যে আমি চেট বা ইনষ্টেণ্ট মেছেজিং কৰিব পাৰোঁ। চাপ'জ আমি আমাৰ কোনোবা এজন ফ্ৰেণ্ডৰ লগত কথা পাতিব বিচাৰোঁ, যিজন ফ্ৰেণ্ড আমাৰ ওচৰত নাই, তেওঁ আমাৰ পৰা জিঅ'গ্ৰাফিকেলি বহুত দূৰত আছে, তেওঁৰ লগত আমি ইনষ্টেণ্টলি মেছেজিং অৰ্থাৎ মেছেজ পঠিয়াই বা আমি চেট কৰিব পাৰোঁ, আৰু তেওঁৰ লগত আমি আমাৰ ডিস্কাশ্যনটো আগবঢ়াই নিব পাৰোঁ। সেইটোৰ কাৰণে আমি ইণ্টাৰনেট ইউজ কৰিব পাৰোঁ। তাৰপিছত নেক্সট অপশ্যনটো হৈছে আডাৰ ৱৰ্কছ বুলি যেতিয়া আমি কওঁ, এইখিনি আমাৰ কমন কাম। তাৰ উপৰিও আমি বহুত ধৰণৰ কাম ইণ্টাৰনেট ইউজ কৰিব পাৰোঁ। যেনে ধৰক বিল পে'মেণ্টছ, আমি যিকোনো ধৰণৰ বিল পে'মেণ্টছ আমি ইণ্টাৰনেটৰ থ্ৰুদি কৰিব পাৰোঁ। ফৰ এক্সাম্পল, চাপ'জ আমি ইলেক্ট্ৰিচিটি বিল দিব লাগে, তাৰ কাৰণে আমি ইণ্টাৰনেটৰ সহায় ল'ব পাৰোঁ, বা যিকোনো মোবাইলৰ বিল দিব লাগে, বা তেনেকুৱা যিকোনো বিল পে'মেণ্টছৰ কাৰণে আমি ইণ্টাৰনেটৰ সহায় ল'ব পাৰোঁ। তাৰপিছতে অনলাইন শ্বপিং, আজিকালি আমাৰ অনলাইন শ্বপিংটো এটা অতি জনপ্ৰিয় হৈ পৰিছে, যিটো থ্ৰুদি আমি ফিজিকেলি বজাৰলৈ নগৈ বা ফিজিকেলি মাৰ্কেটলৈ নগৈ অনলাইন আমি শ্বপিং কৰিব পাৰোঁ। তাৰ ভিতৰত আমাৰ যিকোনো ধৰণৰ বস্তু আজিকালি সোমাই পৰিছে, আমি কাপোৰ কানিৰ পৰা আদি কৰি আমাৰ গ্ৰচাৰী আইটেমছ সকলোখিনি আমি অনলাইন ক্ৰয় কৰিব পাৰোঁ। সেইটোৰ কাৰণে আমি যিটো সুবিধা আমি পাওঁ, সেইটো আমাক ইণ্টাৰনেটেই প্ৰদান কৰে, সেইটো আমি অনলাইন শ্বপিং বুলি কোৱা যায়, বা আমি অনলাইন শ্বপিং বুলি কওঁ। তাৰপিছত আছে বেংকিং ট্ৰেঞ্জেকশ্যন। আগতে এনেকুৱা আছিলে যে কেতিয়াবা আমি কিবা ট্ৰেঞ্জেকশ্যন কৰিবৰ কাৰণে আমি বেংকত যাব লগা হয়, কিন্তু ইণ্টাৰনেট থাকিলে বা ইণ্টাৰনেট ইউজ কৰি আমি কোনো বেলেগ বেংকত ফিজিকেলি নগৈ ইণ্টাৰনেটৰ সহায় লৈ আমি অনলাইন বেংকিং ট্ৰেঞ্জেকশ্যন কৰিব পাৰোঁ। যিকোনো ধৰণৰ ট্ৰেঞ্জেকশ্যন, ডেবিট, ক্ৰেডিট, যিকোনো ধৰণৰ কাম আমি ইণ্টাৰনেট ইউজ কৰিব পাৰোঁ। তাৰপিছত ফ্লাইট ৰিজাৰ্ভেশ্যন এটচেট্ৰা। ফৰ এক্সাম্পল, চাপ'জ আমি অন্য এখন ঠাইলৈ যাম, তাৰ কাৰণে আমাৰ ফ্লাইটৰ টিকট ৰিজাৰ্ভ কৰিব লাগে, সেইটো আমি অনলাইন কৰি ল'ব পাৰোঁ। চাপ'জ আমি ৰেলৱে ৰিজাৰ্ভেশ্যন কৰিব লাগে বা আমি ৰেলৰ টিকট ক্ৰয় কৰিব লাগে, তাৰ কাৰণে আমি ইণ্টাৰনেটৰ সহায় ল'ব পাৰোঁ। ঠিক তেনেদৰে আজিকালি যিকোনো কামতে আমি ইণ্টাৰনেট ব্যৱহাৰ কৰি আমি আমাৰ দৈনন্দিন জীৱনত আমাৰ যিখিনি কাম কৰিবলগীয়া থাকে, সেইখিনি আমি কৰি ল'ব পাৰোঁ। আৰু যিটো ইয়াতে মেইন এডভান্টেজ আমি পাম, সেই এডভান্টেজটো আমাৰ এইটোৱেই যে আমাৰ গোটেই প্ৰচেছটো আমাৰ অতি সহজভাৱে হৈ যায়, আৰু তাৰ কাৰণে আমাৰ টাইম বহুতখিনি ছেভ হৈ যায়। কিন্তু ইণ্টাৰনেটত যিকোনো কাম কৰাৰ আগতে আমি সদায় বহুতখিনি সাৱধানতা অৱলম্বন কৰিব লগা হয়।
কারণ বিভিন্ন ধরনের হ্যাকিং হব পারে বা আমার যেখিনি আমি ইনফরমেশন আমি শেয়ার করে আছো সেই শেয়ার খিনি আমার কিছুমান হ্যাকারের হাতত পড়িলে আমার ইনফরমেশন খিনি যদি হ্যাকারের হাতত পড়ে তেতিয়া আমি বিপদত পড়ারও বহুত চান্স থাকে। গতিকে আমি ইন্টারনেট ব্যবহার করার সময় এই সকলবোৰ কথা সদায় জানি লওয়াটো দরকার। ন এতিয়া আমি চাওঁ হোক ইন্টারনেটত আমি কি কি কাম কৰিব পাৰোঁ। আমি প্ৰথমতে চাবলৈ ওলাইছোঁ যে আমি ইমেইল কেনেকৈ কৰিব পাৰোঁ। ইমেইল কৰিবৰ কাৰণে আমি যিকোনো ৱেবছাইটত আমাৰ ৱেব ব্ৰাউজাৰৰ বিষয়ে আমি অলৰেডি গম পাই লৈছোঁ, গতিকে আমি যিকোনো এটা ৱেব ব্ৰাউজাৰ অ'পেন কৰি ল'ব লাগিব। চাপ'জ মই মজিলা ফায়াৰফক্স অ'পেন কৰি মই গুগলৰ ৱেবছাইটটো অ'পেন কৰিলোঁ আৰু গুগলৰ যোৱাৰ পিছত এইটো যেতিয়া আমাৰ লোডিং হৈ থাকে ডিপেণ্ডিং অন দ্য ইণ্টাৰনেট স্পীড বা ইণ্টাৰনেট স্পীডৰ ওপৰত ভিত্তি কৰি এইটোৱে কিমান সময় লাগে সেইটো ডিচাইড কৰিব। আৰু এই যেতিয়া মই এখন যি এতিয়া ইণ্টাৰফেচ পাই আছোঁ এই ইণ্টাৰফেচখন আমাৰ বেলেগ বেলেগ এপ্লিকেশ্যনৰ কাৰণে বেলেগ বেলেগ হ'ব পাৰে। ফৰ এক্সাম্পল যেতিয়া আমি মজিলা ফায়াৰফক্স ইউজ কৰিম বা আমি গুগল ক্ৰোম ইউজ কৰিম বা আমি নেটস্কেপ নেভিগেটৰ ইউজ কৰিম বা অন্য তেনেকুৱা ধৰণৰ ব্ৰাউজাৰ ইউজ কৰিম, চ' ব্ৰাউজাৰ অনুযায়ী আমাৰ আউটপুটটো আমি বেলেগ বেলেগ পাব পাৰোঁ। গতিকে যেতিয়া আমি মোৰ মেইলটো চেক কৰিব লাগে মই জিমেইলত গৈ আমাৰ মেইলটো চেক কৰিব পাৰিম। চ' মেইলটো চেক কৰাৰ কাৰণে কিছু সময় মই যিহেতু অলৰেডি কৈ লৈছোঁ যে ডিপেণ্ডিং অন দ্য স্পীড কিমান সময় লাগিব লোড হওঁতে সেইটো আমি ডিচাইড কৰিম। আৰু তাৰ কাৰণে যেতিয়া মই এখন নতুন ইমেইল বা ইলেক্ট্ৰনিক মেইল পঠিয়াবলৈ যাম তেতিয়া মই কম্প'জত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ এখন মেনু পাম আৰু এই মেনুখনৰ থ্ৰু দি ইমেইল কৰি মই যলৈকে পঠিয়াব ইচ্ছা কৰোঁ মই তালৈকে পঠিয়াব পাৰিম। তেনেকৈ ইয়াতে মোৰ টু বুলি এটা অপশ্যন আছে, তাৰপিছত ইয়াতে মই কালৈ পঠিয়াম ইমেইলখন সেইটো মই ডিচাইড কৰিব পাৰিম টু অপশ্যনত গৈ। তাৰপিছত ইয়াতে মই দেখিবলৈ পাই আছোঁ চি চি আৰু বি চি চি আছে। চি চি হৈছে কাৰ্বন কপি আৰু বি চি চি হৈছে ব্লক কাৰ্বন কপি। যেতিয়া মই একেখন মেইল এজনতকৈ বেছি মানুহলৈ পঠিয়াব বিচাৰোঁ তেতিয়া মই চি চি বা বি চি চিৰ সহায় ল'ব পাৰোঁ। তাৰ লগতে মই যেতিয়া আমি কিবা এখন মেইল ইণ্টাৰনেটত লিখিম তাৰ কাৰণে আমি সদায় প্ৰয়োজন এটা ছাবজেক্ট দিয়া যাতে যোনে মোৰ মেইলখন পাব বা ৰিচিপিয়েণ্টে সেই মেইলখনৰ ছাবজেক্টটো পঢ়ি ইম্পৰ্টেঞ্চটো বুজি পাই মেইলখন পঢ়ে। তাৰপিছতে মই ইয়াতে এটা অপশ্যন আছে যিখিনি অপশ্যনত গৈ মই ইয়াতে যেতিয়া মই যাওঁ তেতিয়া গৈ মই গোটেইখিনি ইয়াতে মেইলটো লিখি ল'ম আৰু লিখি লোৱাৰ পিছত মেইলখন লিখা হোৱাৰ পিছত মই চেণ্ডত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ মেইলখন মই যালৈকে পঠিয়াব বিচাৰোঁ তেওঁলৈ মেইলখন মোৰ চেণ্ড হৈ যাব। সেইদৰে আমি ইণ্টাৰনেট ব্যৱহাৰ কৰি আমি ইমেইল কৰিব পাৰোঁ। তাৰপিছতে এতিয়া আমি চাওঁ হওক আমাৰ অন্য কিছুমান অপশ্যন যিটো আমি অলৰেডি পাই আহিছোঁ যে আমি ছ'চিয়েল নেটৱৰ্কিং। ছ'চিয়েল নেটৱৰ্কিং বুলি কোৱাৰ লগে লগে বিভিন্ন ধৰণৰ আমাৰ ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট আছে। ফৰ এক্সাম্পল আমাৰ ফেচবুক আছে বা আমাৰ হোৱাটছএপ মেছেঞ্জাৰ আছে এনেকুৱা ধৰণৰ বা টুইটাৰ আছে ইনষ্টাগ্ৰাম আছে এইবিলাক ইউজ কৰি আমি ছ'চিয়েল নেটৱৰ্কিং কৰিব পাৰোঁ। অৰ্থাৎ আমি আমি সমাজখনৰ বিভিন্ন মানুহৰ লগত বা আমাৰ বন্ধুবৰ্গ বা আমাৰ চিনাকি মানুহৰ লগত আমি কমিউনিকেশ্যন কৰি যাব পাৰোঁ। তাৰ লগতে আমাৰ চেট আৰু ইনষ্টেণ্ট মেছেজিং বুলি অন্য কিছুমান অপশ্যনছ আছে যিবিলাক থ্ৰু দি আমি অলৰেডি জানি আহিছোঁ যে আমি আমাৰ বন্ধুৰ লগত বা আমি আমাৰ জানা শুনা ব্যক্তিৰ লগত আমি কথা পাতিব পাৰোঁ। তাৰপিছত আমাৰ যিটো ইণ্টাৰনেটত ইম্পৰ্টেণ্ট আমি কাম কৰিব পাৰোঁ সেইটো হৈছে আমি ছাৰ্চিং অফ ইনফৰমেশ্যন। এতিয়া চাওঁ হওক আমি ইণ্টাৰনেটত কেনেকৈ ইনফৰমেশ্যন ছাৰ্চ কৰিব পাৰোঁ। তাৰ কাৰণে এগেইন আমি যিকোনো এটা ব্ৰাউজাৰ খুলি ল'ব লাগিব আৰু ব্ৰাউজাৰ খুলি বিভিন্ন ধৰণৰ আমাৰ ছাৰ্চ ইঞ্জিন আছে আৰু অতিকৈ জনপ্ৰিয় বা পপুলাৰ ছাৰ্চ ইঞ্জিন হৈছে google.com। আৰু google.comত যোৱাৰ লগে লগে আমি এনেকুৱা এটা টেক্সট বক্স পাম যিটো টেক্সট বক্সত আমি কি ছাৰ্চ কৰিব বিচাৰোঁ সেইটো আমি দিব লাগিব। ছাপ'জ মই কম্পিউটাৰৰ বিষয়ে ছাৰ্চ কৰিব বিচাৰোঁ, চ' ইয়াতে এই টেক্সট বাটনটোত টেক্সট যিটো মই ফিল পাইছোঁ তাতে কম্পিউটাৰ বুলি লিখি এণ্টাৰ প্ৰেছ কৰি দিলেই হ'ল। দিয়াৰ লগে লগে মই এতিয়া কম্পিউটাৰ সম্বন্ধে মই বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন মই দেখিবলৈ পাম। ইয়াতে আমাৰ যিকোনো এটা অপশ্যনত গৈ মই যিটো মোৰ সঠিক বুলি ভাবোঁ সেইটোত গৈ মই কম্পিউটাৰ সম্বন্ধে বিভিন্ন ধৰণৰ জ্ঞান আহৰণ কৰিব পাৰোঁ। ঠিক তেনেকৈ যিকোনো অপশ্যনৰ কাৰণে যেতিয়া আমি ছাৰ্চ কৰিব লাগে আমি গুগলৰ সহায় ল'ব পাৰোঁ। তেনেকুৱা ধৰণৰ বহুতো ছাৰ্চ ইঞ্জিন আছে, গতিকে আমি যিকোনো এটা ছাৰ্চ ইঞ্জিনৰ সহায় লৈ আমি আমাৰ ইনফৰ্মেশ্যনখিনি ছাৰ্চ কৰিব পাৰোঁ। তাৰপিছত এতিয়া চাওঁ হওক আমি যেতিয়া কম্পিউটাৰত কাম কৰোঁ তেতিয়া আমি অন্য কি কি আমাৰ দৰকাৰ হয় জানিব লগা বস্তু সেইটো সম্বন্ধে। এতিয়া আমি যেতিয়া আমাক ইণ্টাৰনেটৰ লগত কানেক্ট কৰিব বিচাৰোঁ আমি কি কি ধৰণে আমি ইণ্টাৰনেটৰ লগত আমি কানেক্ট হৈ যাব পাৰোঁ তাৰ কাৰণে আমাৰ বহুতো বেলেগ বেলেগ উপায় আছে। যেনে ডায়েল আপ অপশ্যন এটা আছে, আমাৰ DSL বুলি এটা অপশ্যন আছে, তাৰপিছত আমি কেবুলৰ থ্ৰুদিও আমি ইণ্টাৰনেটৰ লগত কানেক্ট কৰি ল'ব পাৰোঁ বা আমি ছেটেলাইট সুবিধা ইউজ কৰিও আমি ইণ্টাৰনেটত নিজকে কানেক্ট কৰিব পাৰোঁ বা কিছুমান আমাৰ আজিকালি ৱাইফাই
এটা অতি জনপ্ৰিয় অপশ্যন যিটোৰ থ্ৰুদি আমি আমাৰ মোবাইলৰ থকা ইণ্টাৰনেটটো আমি ইউজ কৰি আমি কম্পিউটাৰত কাম কৰিব পাৰোঁ। ঠিক তেনেদৰে যেতিয়া আমি ইণ্টাৰনেটৰ কথা ক'বলৈ যাওঁ, ইণ্টাৰনেটে কেনেকৈ কাম কৰে এইটো বস্তু জনা অতিকৈ দৰকাৰ। আৰু যেতিয়া আমি ইণ্টাৰনেটৰ কথাটো কওঁ, হাউ ইট ৱৰ্কছ, সেইটো বস্তু অতিকৈ আমাৰ প্ৰয়োজনীয় কথা। কাৰণ যেতিয়া আমি ইণ্টাৰনেটত কাম কৰিব বিচাৰোঁ, আমি ISP বা ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰৰ লগত নিজকে কানেক্ট কৰি ল'ব লাগিব আৰু তাৰপিছত আমি ইণ্টাৰনেটৰ থ্ৰুদি ইনফৰ্মেশ্যনবিলাক চাই যাব পাৰিম। আৰু ISPৰ লগত কানেক্ট কৰাৰ কাৰণে আমি এটা ফিজ এটা পে' কৰিব লাগিব আৰু ফিজটো পে' কৰাৰ পিছত আমি আমাৰ কম্পিউটাৰত ইণ্টাৰনেট সুবিধাটো আমি ব্যৱহাৰ কৰিব পাৰিম। আৰু যেতিয়া আমি কম্পিউটাৰত যেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যন চাই থাকোঁ, তেতিয়া আমি সদায় অতি সচেতন হোৱাটো দৰকাৰ। কাৰণ ইনফৰ্মেশ্যনবিলাক যেতিয়া আমি চাৰ্চ কৰোঁ, তাৰ কাৰণে বহুত লিগেল প্ৰব্লেমো আমাৰ হ'ব পাৰে। গতিকে আমি সদায় অতি সাৱধানে ইণ্টাৰনেট ইউজ কৰাটো দৰকাৰ। ধন্যবাদ।